গুড মৰ্ণিং সকলোকে আশা কৰিছোঁ সকলো ভালে কুশলে আছে আৰু মোৰো ভাল ৰাতিপুৱা শুই উঠিলোঁ উঠা পিছে অকণমান দেৰি ঠাণ্ডা দিনত উঠিব দেখোন মনেই নাযায় সোনকালে উঠা দেৰি হ'ল প্ৰায় সাতটা বাজি গ'ল তাৰপিছতে উঠি গৰম পানী এগিলাচ খাই ললোঁ খাই লৈ অকণমান ৰৈ লালচাহ কাপোৰ খাই ল'লোঁ খাই লৈ আহিলোঁ চিধাই বাঢ়িলে আৰু অকণমান ৰ'দটো ওলোৱা দেখি পেলাই এই বগানভেলীয়া কেইজোপা একদম শুকাই যোৱা নিচিনা হৈছিলে মাজতে মানে গাটো বেয়া কাৰণে মই ফুলত একেবাৰে লাগিব পৰা নাছিলোঁ সেইবাবে শুকাই যোৱা নিচিনা হৈ গৈছিলে মই মাটিখিনিও অকণমান খুচৰি দিছোঁ আৰু টাবৰ মাটিখিনি মানে চেঞ্জ কৰিবওলগীয়া হৈ আছে আৰু টাবকেইটা অকণমান ডাঙৰ ডাঙৰ দিব লাগিব অকণমান খুচৰি ইয়াতে ভাবিছোঁ অকণমান সাৰ দি দিম পানী বাৰু মাজতে দুদিন দিলোঁ এতিয়া সেইকাৰণে মানে পাত নতুনকৈ পাতবোৰো ওলাইছে আৰু ফুলত ভালকৈ লাগি থাকিলেহে ফুল গছবোৰ ভাল হয় আৰু এতিয়া যিহেতু ছিজন টাইম ছিজন টাইমত ফুলবিলাক অলপ আনিব লাগিব ছিজন ফ্লাৱাৰ অলপ আনিম বুলি ভাবিছোঁ আৰু ভাল লাগে আচলতে এতিয়া যিহেতু ফুলিব আৰু নাৰ্জী ফুল অলপো আনিম তাৰপিছতে বাকী চেলভিয়া আনিম বুলি ভাবিছোঁ আৰু কি কি ওলাই চাওঁ অলপমান আনি পেলাই লগাম আৰু আৰু এতিয়া মই এইখিনি কৰাৰ পিছত যাম ভিতৰলৈ আৰু বহুত কাম পৰি আছে দিনটো কামবিলাকতো কৰিব লাগিব ব'লক ভিতৰলৈ যাওঁ আৰু ইয়াৰ ভিতৰলৈ আহিলোঁ আহি পেলাই মই ৰুমৰ ইয়াৰ বিচনা পৰাই নাছিলোঁ আৰু কিমান যে কাম ন দিনটোৰ মানে কামৰ অন্ত নাই আৰু ডেইলি একেখিনি কামেই কিন্তু মানে তাকেতো কৰিবই লাগিব হেৰি প্ৰথমতে ভাবিলোঁ এইখিনি মই কৰি লওঁ নহ'লে এইবিলাক থাকি গ'লে আকৌ পিছত কৰাই নহয় সেইকাৰণে বিচনাকেইখন ভালদৰে পাৰি ল'লে ভাল লাগিব আৰু সকলোৱেতো এনেকেই কৰে নহয় জানো ৰাতিপুৱা শুই উঠাৰ পিছত কেতিয়াবা মই শুই উঠি লগে লগে কিন্তু এইটো কামেই কৰি লওঁ কিন্তু আজি মানে অকণমান পানীগিলাচ খাই অকণ বহি পেলাই চাহকাপ খাই দিলোঁ তাৰপিছত ফুলত সেইয়া লাগিলোগৈ অকণমান আহি এতিয়া এইখিনি কৰি লওঁ তাৰপিছত আৰু বাকী যি যি কাম আছে গোটেইখিনি কৰি থাকিম এতিয়া কাপোৰ অলপ আছিলে জাপিবলৈ আগদিনাখনেই মানে ৰ'দৰ পৰা আনি থলোঁ জাপিবলৈ আগদিনাখন মন নগ'লে আৰু এতিয়া কাপোৰখিনি জাপি জেগাই জেগাই থৈ লৈছোঁ আৰু আৰু ইমান ধূলি হৈছে নহয় ধূলি মানে আগফালে টেবুলত চকীত য'ত হওক মানে চবতে ধূলিয়ে ধূলি আৰু আগফালে পৰ্দাবিলাক যে যিবিলাক লগাই থৈছিলোঁ সেইবিলাকতো মানে ইমান সোনকালে সোনকালে লেতেৰা হৈ যাবলৈ লৈছে নহয় আৰু ইয়াৰ চেয়াৰ বেগবিলাক আজি ভাবিছোঁ ধুই দিওঁ টেবুলেয়া মোহাৰি ল'লোঁ মোহাৰি পেলাই এই ফুলদানিবিলাক দেখিছেনে ফুলদানিবিলাকতো ইমান ধূলি হৈছে ধূলিয়ে মানে একদম লেতেৰা কৰি পেলাইছে আৰু এই আৰ্টিফিচিয়েল প্লাণ্ট হৈ এইজোপাও মানে সেউজীয়া হৈ থকা নাই আৰু একেবাৰে মানে পাতবোৰত ধূলি হৈ অৱস্থা নাই গোটেই পাতবোৰ এনেকৈ মই মানে এনেকৈ তাৰ পৰা এৰুৱাই লৈছোঁ তাৰপিছত এইখিনি মই ভাবিছোঁ চাৰ্ফ অলপত দি পেলাই অলপ সময় থৈ দিম তাৰপিছত ভালকৈ এইখিনি ধুই পেলাম ভাল লাগে আচলতে একদম চাফা হৈ থাকিলে নহয়নে আৰু গোটেইবোৰ উলিয়াই লৈছোঁ আৰু বাল্টিং এটাত এয়া চাৰ্ফ অলপ গুলিলোঁ গুলি পেলাই এতিয়া চাৰ্ফত দি অলপ সময় থৈ দিম তাৰপিছত এইখিনি ভালদৰে অকণমান সময় ৰখাৰ পিছত এইখিনি চাফা হৈ যাব আৰু তাৰপিছত ধুই পেলাম ধুই পেলাই ৰ'দত দি দিম অলপ তাৰপিছত আহিলোঁ এয়া চাওকচোন ভিতৰত কিছুমান প্লান থৈছিল ইণ্ডোৰ প্লান্ত কিছুমান সেইবোৰতো মানে ইমান ধূলি সেইখিনিও মই এনেকৈ বেচিনত লৈ পেলাই গোটেই পাতবিলাক ধুইছোঁ এখিলা এখিলাকৈ এনেকৈ এনেকৈ ধুইছোঁ নহ'লে দেখোন হাতেৰে যদি ভালকৈ মোহাৰি নিদিওঁ নাযায় এনেই পানী ওপৰত স্প্ৰে' কৰা হয় কিন্তু ধূলি ভাৱটো নাযায় মানে সেইকাৰণে ভালদৰে ধুলোঁ ধুই পেলাই এয়া বাহিৰত উলিয়াই দিওঁ আৰু কাম বহুত আছে তাৰ মাজতে ভাবিলোঁ গাখীৰ চাহ একাপ ভালকৈ খাই লওঁ তেজপাত আৰু আদা দি মানে গাখীৰ চাহ একাপ বনালোঁ ভাল লাগে অকণমান এনেকৈ একাপ চাহ গাখীৰ চাহ তেনেকৈ খাই থকা নহয় কিন্তু একাপ ৰাতিপুৱা সময়ত খাওঁ আৰু তাৰপিছত তিলৰ লাড়ু দুটা আৰু অকণমান চানা লৈ লৈছোঁ মোৰ পিছে গাখীৰ চাহ মই ৰাতিপুৱাৰ সময়ত এই লাল চাহ খোৱাৰ পিছত এই কাপেই মই গাখীৰ চাহ খাওঁ তাৰপিছত দিনটো যেতিয়া আবেলিৰ সময়ত চাহ খাওঁ সেয়া লালচাহে খাওঁ আৰু মানে পিছত আৰু মই লালচাহে খাওঁ আৰু গাখীৰ চাহ কিন্তু দিনটোত মোৰ এবাৰেই হয় বৰকৈ খাই নাথাকোঁ আৰু এই কাপ খাই ল'লে মোৰ হৈ যাব আৰু ইয়াত ইয়াৰ পিছত আকৌ এতিয়া কামত লাগি যাম বহুত কাম পৰি আছে দিনটো মুঠতে আজৰি নাই আৰু ধুবলৈ কাপোৰখিনিও যিহেতু উলিয়াই থৈছোঁ কাপোৰ বাৰু মেচিনতে দিম আৰু বাকী বাথৰুম চাফা কৰিবলৈ আছে ঘৰ সৰা মোচা সেইখিনি আছে বাৰু সেইখিনি কৰি ল'ম সোনকালে তাৰপিছতে বাথৰুমটো চাফা কৰিবলৈ আছে তাৰপিছত একেবাৰে গা চা ধুই আহি ব্ৰেকফাষ্টটো বনাম এইফালে অলপ ফ্ৰুটছ এনেকৈ থৈ দিয়া আছিলে সেইখিনি অকণমান চিজিল কৰি লৈছোঁ আৰু আমাৰ কিন্তু কমলা খোৱা হৈছে দেই খুব বেছি এতিয়া যিহেতু খাবই লাগে কমলা ৰবাব টেঙাও বহুত খোৱা হ'ল তাৰপিছতে এয়া মই গা চা ধুই আহিলোঁ আহি পেলাই ব্ৰেকফাষ্টটো বনাবৰ বাবে মই এইফালে বিট ৰোট তাৰপিছতে চাউল কেইটামান আৰু মগু গোটা মগু মই আগদিনাখনেই তিয়াই থৈছিলোঁ তাতে জলকীয়া আৰু আদা অকণমান নিমখ দি পেলাই এইখিনি এটা পেষ্ট বনাই ল'ম এনেকৈ খাই কেতিয়াবা খুব বেছি ভাল লাগে আৰু সদায়নো কিমান আৰু ৰুটি ভাজি খাই থাকিম এনেকৈয়ে বনাইছোঁ আজি আৰু অকণমান তেল দিলোঁ তাৰপিছতে মই এইখিনি বনাই ল'ম আৰু একেধৰণৰ ব্ৰেকফাষ্টবোৰ খাই থাকি কিন্তু আমনি লাগে অকণমান বেলেগ বেলেগ হৈ থাকিলে ভাল লাগে মই কেতিয়াবা কি কৰোঁ আগদিনাখন যদি ভাত বেছিকৈ ঠাই থাকি যায় তেতিয়া মই অলপ ফ্ৰাইড ৰাইচ বনাই দিওঁ বা কেতিয়াবা জলপান খাওঁ আৰু কেতিয়াবা ৰুটি ভাজি খাওঁ আৰু এইফালে ৰেডি হৈ গ'ল খাবৰ বাবে তাৰপিছতে ইয়াত লৈ লৈছোঁ এয়া পালেং আৰু ধনিয়া দি পেলাই চাটনি অকণ বনাইছিলোঁ আৰু টমেট' চচ আৰু এইফালে লৈ লৈছোঁ এনেকৈ আজি খাম আৰু খুব বেছি ভাল লাগে আপোনালোকে এনেকৈ বনাই যদি নাই খোৱা এনেকৈ বনাই খাবচোন খুব বেছি ভাল লাগে ব্ৰেকফাষ্টটো বনাই খাই লোৱাৰ পিছত আৰু অলপ কাম আছিলে কামখিনি কৰিলোঁ তাৰপিছত দিনৰ ভাত বনালোঁ কিন্তু ভিডিঅ' বনোৱা নহ'লে দিনত কি কি বনালোঁ সেইখিনিও ভিডিঅ' কৰাই নহ'লে তাৰপিছত থাকি গ'ল আৰু তাৰপিছত ভাত পানী খাই আজৰি হ'লোঁ আজৰি হৈ অকণমান জিৰালোঁ আৰু এনেকুৱা সময়তে আবেলি সময়তে বৌৱে ফোন কৰিলে যে আজি ৰাতি বোলে খানা নবনাবা আজি ৰাতিৰ খানাটো বাহিৰত হ'ব তাৰপিছত মই বৌ সুধিলোঁ যে আজি কিবা স্পেচিয়েল আছে নেকি তাৰপিছতে বৌ কৈছে নাই একো নাই তাৰপিছত মোৰ ঘপককে মনত পৰিলে যে সেইদিনাখন আচলতে বৰজনা মানে দাদাৰ জন্মদিন একেবাৰে মই পাহৰি থাকিলোঁ সেইবাবে খানাটো ৰেষ্টুৰেণ্টতে হ'ব আৰু ৰেষ্টুৰেণ্টখন হৈছে আমাৰ ঘৰৰে ৰেষ্টুৰেণ্ট হয় ফ্লেভাৰ ফিউজন এইখন আছে অইন জি চি কলনীৰ ভিতৰত শিৱসাগৰ আৰু তাতে হ'ব আৰু এতিয়া মানে আমি ৰাতি দেৰিকৈহে আহিছোঁ আৰু এতিয়া চব ঠাণ্ডা বতৰ যিহেতু ঠাণ্ডা দিন একদম ৰাস্তা খালী দোকানখিনি চব বন্ধেই কৰিলে আৰু ৰাতি চোৱাতে হ'ল আৰু ভাত যিহেতু অকণমান দেৰিকৈ খাম আৰু এইফালে এতিয়া কফি খাবলৈ লৈছে সকলোৱে আৰু খাই লওঁ কফি কাপ আৰু এইফালে ফ্ৰেঞ্চ ফ্ৰাইজ লৈছে আৰু লগতে কফি আৰু লাহে ধীৰে খাম আৰু অকণমান সময় আমি গোটেই ঘৰৰ মানুহখিনি এতিয়া দেই গোটেইখিনি বহি লৈ আৰু কফি কাপ খাই লওঁ আৰু এতিয়া চাৰে নটামান হৈছেহে আমি চাৰে দহটামান বজাত খাম বুলি ক'লোঁ আৰু ভাত আৰু আমি ওলাই আহিলোঁ অকণমান ৰেষ্টুৰেণ্টৰ বাহিৰত এঘণ্টামান ৰোৱাৰ পিছত এতিয়া খানা খাবৰ বাবে আমি আহিলোঁ ভিতৰলৈ আৰু এইফালে খানা ৰেডি হৈ গৈছে আৰু কি কি আছে আপোনালোকক দেখুৱাই দিওঁ এইফালে ভাত এইফালে চালাড তাৰপিছতে দাইল এইফালে লোকেল চিকেন সৰু আলুগুটি ভাজি তাৰপিছত এইফালে পনীৰ আৰু আছিলে এইফালে মাছৰ আঞ্জা একেবাৰে চিম্পুলকৈ বনাবলৈ ক'লে একদম ৰেষ্টুৰেণ্ট টাইপত মানে বনাবলৈ নাই কোৱা কাৰণ চিম্পুলকৈ খাইহে ভাল লাগে ন আৰু ৰাতি বিশেষকৈ বৰ বেছি একদম ৰেষ্টুৰেণ্ট হেপী ৰেষ্টুৰেণ্টৰ টাইপৰ বেছি মছলা দিয়া বা বেছি তেনেকৈ খায়ো ভাল নালাগে এতিয়া আমি গোটেইখিনিয়ে বহি লৈ এয়া খাবলৈ লৈছোঁ আৰু সেয়া আৰু গোটেইখিনি একেলগ হ'লেও আজিৰ দিনটোত বহুত বেছি ভাল লাগিলে তেন্তে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ আৰু আপোনালোকক ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ